অসমবাসীলৈ সেৱা জনাই মই আৰম্ভ কৰিবলৈ লৈছো মোৰ অন্য এক প্ৰয়াস কবিতা আবৃত্তি। কবিতাটোৰ শিৰোনামা হ'ল ঐ কৰুণা। ঐ কৰুণা, কৰুণাও তইনো ক'ৰ পৰা আহিলি এই পৃথিৱীলে? কোনে আনিলে তোক বাৰু, নে তই নিজেই আহিছ? যদি তই আনৰ যোগেদি আহিছ তেন্তে হুঁচিয়াৰ, ৰ'ব নোৱাৰিবি তই বেছিদিন, ধৰাত জানিছ। আৰু যদি নিজেই আহিছ তেনেহ'লে আঁতৰি যা সোনকালে। তই জানো নিবিচাৰ ঈশ্বৰ সৃষ্ট এই ধৰাখন সুন্দৰ হৈ থাকক, ফুলবোৰ হাঁহিবোৰ মৰহি নাযাওক, শিশুবোৰে প্ৰাণ খুলি হাঁহক খেলক। যদি বিচাৰিছ তেন্তে অতি শীঘ্ৰে কৰ প্ৰস্থান, মহাপ্ৰস্থান, নহ'লে কিন্তু মানৱ জাতিয়ে তোক সদায় নেৰিব, বুজিছ? নমস্কাৰ।